মৰিয়নি মাইবেলিয়াত যে বেদান গ্ৰুপৰ যে তৈল ক্ষেত্ৰ আছে এই ক্ষেত্ৰখনত আসলে যে ধৰণে তেওঁলোকে কোম্পানীটোৱে আসলে পৰিবেশৰ প্ৰতি তেওঁলোকে সাৱধানতা অৱলম্বন কৰিব লাগিছিল নকৰা ফলত ইয়াত আসলে যে পথাৰসমূহ দেখিছে হেউজা যে পথাৰ আছে এই পথাৰত আসলে তেল বিংগিছে তাৰ লগে লগে যে খোৱা পানী আছে খোৱা পানী প্ৰদূষিত হৈছে এনে ধৰণৰ অনেক আসলে সমস্যাৰ বা এনে ধৰণৰ অভিযোগ উত্থাপন হৈছে যাক লৈ ৰাইজ সুবিধা হৈ পৰিছে কিছু সময় পূৰ্বে এই যিটো তৈল খনন বৰ্তমান চলিছে তৈল ক্ষেত্ৰটোৰ মূল গেট ইতিমধ্যে স্থানীয় ৰাইজে ক্ষুভিত ৰাইজে ইতিমধ্যে বন্ধ কৰিছে মই স্থানীয় ৰাইজ আছে মই প্ৰথমতে আপোনালোকক জানিব বিচাৰিছোঁ আপোনালোকক কেনেকুৱা সমস্যাৰ সন্মুখীন হৈছে কি সমস্যা হৈছে আপোনালোকৰ আমাৰ গাঁৱৰ যেতিয়া মৰিয়নীত আমাৰ যেতিয়া আমাৰ এটি অইল কোম্পানী বহিলে তেতিয়াৰ পৰা আমাৰ যিটো মেইন আলিৰ পৰা ৰাস্তা বান্ধিলে ৰাস্তা বন্ধাৰ ফলত আমাৰ আগচমোৱা গাঁৱৰ একাংশ ৰাইজৰ পানী বুৰি আমাৰ পুখুৰীত আমাৰ কুঁৱা পুখুৰী আমি সকলো আমি চুবুৰীয়াতে পানী খাওঁ সেই চুবুৰীয়াৰটো পানী কেমিকেল তেল সোমাই বুৰি গ'ল যোৱাৰ ফলত আমাৰ কেইবাঘৰ মানুহৰো আমাৰ হাঁহ কুকুৰা মৰিলে বা আজিও বেমাৰ ভুক্তভোগী হৈ আছে গতিকে আমি খোৱা পানী আজিলৈও সমাধান কৰি আমাক দিয়া নাই আমি তিনি চাৰিদিন আহিলোঁ বেদান্ত কোম্পানীৰ আমি জেগালৈ তেওঁলোকক আমি অনুৰোধ কৰি গাঁৱলীয়া মানুহে কওঁ কিন্তু তেওঁলোকে আমাৰ তাৰ উত্তৰ গুৰুত্ব নিদিয়ে যিটো কোম্পানী আহিছে আপোনালোকৰ গোটেই সময়ত পথাৰবিলাক বেয়া কৰিবলৈ পেটেল বিঙিছে কোনে গুৰুত্ব নিদিয়ে গোটেই কেমিকেল লৈ ওলাই গৈছে গোটেই একদম নীলা হৈ গৈছে গোটেই পথাৰ পুখুৰী বুৰি একদম সেই পানী এতিয়া খাব নোৱাৰোঁ আমি এতিয়া গোটেই খজুৱতি হৈছে খাব নোৱাৰা হাঁহ কুকুৰা মৰিছে এতিয়া সেইটো কাৰণে আমাৰ ব্যৱস্থা কৰি দিব লাগে কোম্পানীয়ে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কোম্পানীৰ পৰা একো গুৰুত্বই নিদিয়ে নিশ্চয়কৈ যিটো বেদান্ত গ্ৰুপ বুলি কয় যিটো তৈল যিটো খনন চলাই আছে বৰ্তমান দেখিছে এইটো বৃহৎ এটা তৈল ক্ষেত্ৰ আৰু ইয়াত তেওঁলোকে আচলতে দৈনিক তেওঁলোকে তেল খান্দি আছে তেল উলিয়াই আছে কিন্তু তাৰ বিপৰীতে কিন্তু এই যিসকল জনসাধাৰণ আছে মাইবেলী গাঁৱৰ যিসকল লোক আছে তেওঁলোকৰ কিন্তু চমৰগাঁও যিসকল লোক আছে তেওঁলোকৰ কিন্তু সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত কিন্তু এই কোম্পানীটোৱে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই আৰু এই ৰাইজ আৰু বিল আছিল সেনাৰ যিসকল সদস্য তেওঁলোকে আহি ইয়াৰ যিখন মূল গেট সেই মূল গেটখন বন্ধ কৰি দিছে যিহেতু ৰাইজ সুবিধা হৈ আছে আৰু এনে অৱস্থাত আচলতে তেওঁলোকে কৈছে নিজৰ সমস্যাখিনি সমাধান কৰক আৰু সমাধান নোহোৱা পৰ্যন্ত কিন্তু এই গেট খোলা নহ'ব মই বিল আছিল সেনাৰ এজন সদস্য আছে মই জানিব বিচাৰিম আচলতে কি ক'ব এনেধৰণৰ এটা বৃহৎ পুঁজিপতি গোষ্ঠীৰ এটা কোম্পানী আহি পিনি কিন্তু তেল খনন কৰি আছে কিন্তু স্থানীয় ৰাইজৰ সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত কিন্তু পদক্ষেপ গ্ৰহণ কৰা নাই আমি নহয় এই তেলৰ খাতটো যেতিয়া ইয়ালৈ প্ৰথম আহিছিলে বেদান্ত কোম্পানীৰ অহাৰ লগে লগে আমি বিল আছিল সেনা অসমে আমি এখন স্মাৰকপত্ৰ দিছিলোঁ যে ইয়াত যিখিনি সমস্যা হ'ব পাৰে ভৱিষ্যতৰ দিনত যিখিনি সমস্যা হ'ব পাৰে সেই সমস্যাখিনি আমি লিপিবদ্ধ কৰি তেখেতসকলক আমি আবেদন জনাইছিলোঁ আমাৰ লগতে ছাত্ৰ সন্থাইও জনাইছিল জনোৱাৰ পিছত তেখেতসকলে আজি তিনিমাহ হৈ গ'ল তিনিমাহত কিন্তু আমাৰ লগত একো কথাও পতা নাই আৰু আমাৰ লগত একো যোগাযোগো কৰা নাই তাৰ পৰৱৰ্তী সময়ত আমি যেতিয়া ইয়াত সমস্যা হৈছে সমস্যা হোৱাৰ পিছত আমি এখন স্মাৰকপত্ৰ আমি এছ ডি চি বাইদেউক আমি দিলোঁ দিয়াৰ পিছত ৰাইজে যিখিনি ভোগ ইয়াত ভোগ কৰি আছে সেই কথাখিনি কিন্তু কোনেও এতিয়ালৈকে কাণসাৰ দিয়া নাই ইয়াৰ ওচৰৰ মানুহে খোৱা পানীৰ অভাৱত ভুগিছে যে এই যিটো বেদান্ত কোম্পানীয়ে ইয়াত অইলৰ খাতটো বহালে তেখেতসকলৰ যিখিনি কেমিকেলযুক্ত পানী গোটেই ওলাই গৈ পথাৰ নষ্ট কৰিছে জৈৱ বৈচিত্ৰৰ প্ৰতি মানে ভাবুকিৰ সৃষ্টি কৰিছে তাৰ উপৰিও আমাৰ ওচৰৰ যি এই ওচৰৰ ৰাইজে যি পুখুৰী চুখুৰীবিলাক আছিলে সেইবিলাকত গোটেই পানী সোমালে মাছ কাছবিলাকৰ মৃত্যু হৈছে বা জীৱ জন্তু মৰিছে কেইবাঘৰো হাঁহ কুকুৰাৰ মৃত্যু হৈছে এই গোটেই কথাখিনি আমি তেখেতসকলক অৱগত কৰিছোঁ কৰাৰ পিছত তেখেতসকলে যেনেদৰে ব্যৱস্থা ল'ব লাগে কিন্তু একো ব্যৱস্থা লোৱা নাই সেইকাৰণে আমি আজি বিল আছিল থানা অসম আজি আহি আমি ইয়াত উপস্থিত হ'লোঁ হৈ আমি ৰাইজৰ সহযোগত আমি কিন্তু তলা লগাই দিছোঁ আৰু যেতিয়ালৈকে ৰাইজৰ এই সমস্যাখিনি সমাধান নকৰে তেতিয়ালৈকে কিন্তু আমি এই তলা খুলি নিদিওঁ নিশ্চয়কৈ আৰু এনেদৰে এই যিসকল ক্ষোভিত ৰাইজ বিল আছিল আহি ইতিমধ্যে এই যি বেদান্ত গ্ৰুপৰ যিটো তৈল খাত আছে সেই খাতটো ইতিমধ্যে মূল গেট বন্ধ কৰি দিছে ইয়াত সম্পূৰ্ণ এতিয়া যান বাহন চলাচল বন্ধ হৈ আছে আৰু এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছে যিসকল উচ্চ পদস্থ বিষয়া আছে বিষয়াসকলৰ লগত কথা পাতি আছে কিন্তু কোনো ধৰণৰ সমস্যা সমাধান হোৱা নাই তেওঁলোকে আচলতে যিধৰণৰ পৰিৱেশৰ প্ৰতি কোনো অনুকূল নোহোৱাকৈ যেনেধৰণে আচলতে কৰিব লাগে যেনেধৰণে তেওঁলোকৰ নিজৰ কামখিনি কৰিব লাগে নকৰি তেওঁলোকে জৈৱ বৈচিত্ৰৰ প্ৰতি পৰিৱেশৰ প্ৰতি ভাবুকি সৃষ্টি কৰি এনেদৰে তেল খনন কৰাৰ ফলত কিন্তু এতিয়া সমগ্ৰ পৰিৱেশৰ প্ৰতি এটা ভাবুকি সৃষ্টি হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ